মাফিয়া আতিক আহমেদৰ মৃত্যুত আল জাজিৰাই খেলিছে খেল অসত অভিপ্ৰায় স্পষ্ট হোৱাকৈ প্ৰকাশ প্ৰতিবেদন হেডলাইন মুছলিম এক্স এম পিজ লাইভ টিভি মাৰ্ডাৰ ইন ইণ্ডিয়া ৰেইজেছ ৰাইটছ কনচাৰ্ণছ অৰ্থাৎ যিটো খবৰ ভাৰতীয়ৰ মাজলৈ গৈছে মাফিয়া আতিক আহমেদক গুলিয়াই হত্যা হিচাপে সেই খবৰ আল জাজিৰাই প্ৰকাশ কৰিছে প্ৰাক্তন মুছলমান সাংসদৰ ৰাজনৈতিক হত্যা হিচাপে এশটাতকৈ অধিক গোচৰৰ অভিযুক্ত হত্যা অপহৰণ ধনদাবী গোচৰৰ অভিযুক্ত উত্তৰ প্ৰদেশ জ্বলোৱা আতিক আহমেদক আততায়ী আৰক্ষীৰ সন্মুখতে গুলিয়াই হত্যা কৰিলে এয়া উত্তৰ প্ৰদেশৰ আইন শৃংখলাৰ প্ৰতি ভাবুকি বুলি অভিযোগ কৰিছে একাংশই সেয়াও স্বাভাৱিক সেয়া ভাৰতীয়ৰ স্থিতি ভাৰতীয়ৰ চিন্তা কিন্তু একে সময়তে মধ্যপ্ৰাচ্যৰ সংবাদ মাধ্যমৰ বদনামী কৰাৰ চেষ্টা ভাৰতক মাফিয়াৰ হত্যাটো খেলিছে মুছলমান কাৰ্ড আল জাজিৰাই প্ৰকাশ কৰা এই প্ৰতিবেদনত স্পষ্ট ৰূপত প্ৰকাশ ধৰ্মীয় বিদ্বেষ আতিক আহমেদক হত্যা কৰি গুলীচালনা কৰা তিনি যুৱকে দিছিল জয় শ্ৰীৰাম শ্লোগান জয় শ্ৰীৰাম শ্লোগান মুছলমান সংখ্যালঘুৰ বিৰুদ্ধে যুদ্ধৰ আহ্বানত দিয়া শ্লোগান বুলি উল্লেখ কৰিছে আল জাজিৰাই অভিযোগ বুলি উল্লেখ কৰি ঘটনাটো প্ৰসংগত সংবাদ প্ৰতিষ্ঠানটোৱে উল্লেখ কৰিলে এই ঘটনা আছিল স্ক্ৰিপ্টেড ঘটনাটোক লৈ উত্থাপন হৈছে মানৱ অধিকাৰৰ প্ৰশ্ন উত্তৰ প্ৰদেশ চৰকাৰৰ এয়া এক্সট্ৰা জুডিচিয়েল কিলিং বুলিও উল্লেখ কৰা হ'ল প্ৰতিবেদনত প্ৰতিবেদনত যোগী আদিত্যনাথক হিন্দু সন্ন্যাসী আখ্যা দি লিখা হ'ল যোগীৰ চৰকাৰ হোৱাৰ পাছতে 10,900 এনকাউণ্টাৰ কৰিছে আৰক্ষীয়ে এতিয়ালৈ 183 জনৰ মৃত্যু হৈছে 5,000 লোক আহত হৈছে এনকাউণ্টাৰৰ বলি হোৱা অধিকাংশই মুছলমান 2017ৰ পৰা 2020ৰ ভিতৰৰ এনকাউণ্টাৰত মৃত্যু হোৱাসকলৰ 37% আছিল মুছলমান লোক আল জাজিৰাৰ সন্মুখত আতিকৰ অধিবক্তাই কৈছে এয়া ৰাজনৈতিক হত্যা আতিকৰ স্বাস্থ্যজনিত কোনো সমস্যা নাছিল নিশা হাস্পতাললৈ নিয়াৰ প্ৰয়োজন কি আছিল জেলৰ ভিতৰতো আছিল চিকিৎসক আতিকৰ হত্যাকাৰী ঘটনাৰ পূৰ্বে আৰক্ষীৰ বাহনৰ পৰাই নমা বুলি মন্তব্য আতিকৰ অধিবক্তাৰ এনে একাধিক কথাৰে আল জাজিৰাই প্ৰকাশ কৰিছে প্ৰতিবেদন এই প্ৰতিবেদনক লৈ চলিছে চৰ্চা কি উদ্দেশ্য লৈ এনে কথা প্ৰকাশ কৰিছে আল জাজিৰাই কাৰোবাৰ মতে এয়াই সত্য কাৰোবাৰ মতে এয়া আল জাজিৰাৰ মুছলিম কাৰ্ড News desk, time it.